আপুনি চাই আছে সুপার প্রাইম 18 মোদীময় রামৰ জন্মভূমি অযোধ্যা বহু প্রত্যাশিত রাম মন্দিরৰ প্রাণ প্রতিষ্ঠার পূর্বে অযোধ্যাত উড়িল উন্নয়নৰ ধ্বজা প্রধানমন্ত্রী নরেন্দ্র মোদী মুকলি করলে 15,000 কোটি টাকার প্রকল্প রেলৰ লগতে বিমান সেৱাৰে সংযোজিত হল শ্রীরামৰ জন্মভূমি মোদীময় অযোধ্যা 22 জানুয়ারীত রাম মন্দিরৰ প্রাণ প্রতিষ্ঠার পূর্বে প্রধানমন্ত্রী মোদীর অযোধ্যা কবল অযোধ্যা তথা উত্তর প্রদেশবাসীক দিলে বহুকেইটা উপহার রেল স্টেশন বিমানবন্দর রাষ্ট্রীয় ঘাইপথর লগতে দিলে প্রায় 15,000 কোটি টাকার প্রকল্প কেবাটাও প্রকল্প মুকলি তথা আধারশিলা স্থাপনের বাবে অযোধ্যা গমন করা প্রধানমন্ত্রীর আগমনের বাবে অযোধ্যাত দেখা গল ব্যাপক আয়োজন মধ্যযুগীয় বৈভবেরে ভরি পড়িল অযোধ্যা অযোধ্যার বৈভব মিশ্রর শঙ্খধ্বনি আর কাশীর মোহিত মিশ্রর ডম্বরুধ্বনিরে অযোধ্যালৈ আদরণি জানালে প্রধানমন্ত্রী মোদী পুষ্পসজ্জা নৃত্যরে সজাই তোলা পথর মাজেরে গাড়ির দোয়ার খুলি হাত জোগাড়ি প্রধানমন্ত্রী প্রবেশ করলে রামনগরী অযোধ্যালৈ প্রধানমন্ত্রীগুলি প্রথমে মুক্তি করে অযোধ্যা রেল স্টেশন একে সময়তে ফ্লেগ অফ করে অমৃত ভারত আর বন্দে ভারত এক্সপ্রেস মুক্তি করে কেবাটাও রেলওয়ে প্রকল্প অমৃত ভারত রেলত উঠি প্রধানমন্ত্রী বার্তা বিনিময় করলে কেবাগী কণমানি অযোধ্যা রেলওয়ে স্টেশনক পুনৰ নির্মাণ করে নাম দিয়া হৈছে অযোধ্যা ধাম জংশন রেলওয়ে স্টেশন 240 কোটি টকারও অধিক টাকা ব্যয় করে পুনৰ নির্মাণ করা হৈছে অযোধ্যা ধাম রেলওয়ে স্টেশন 3 মহলীয়া রেলওয়ে স্টেশনট লিফ্ট ফুড প্লাজা পূজার সামগ্রী বিক্রি করা দোকান ক্লক রুম ওয়েটিং হলকে ধরে আছে বহু অত্যাধুনিক সা সুবিধা বিহারৰ দৰভংগাৰ অযোধ্যা হৈ দিল্লীর আনন্দ বিহারলৈ চলিব এখন এক্সপ্রেস পশ্চিমবঙ্গৰ মালদাৰপৰা বেংগালুৰুৰ শ্রী এম বিশ্বেশ্বৰ টাৰ্মিনাছলৈ চলিব প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ গতিবেগত চলা আন এখন এক্সপ্ৰেছ বিলকুলি বদল দিয়া হে পুৰাই চেঞ্জ কৰি দিয়া হে আৰু বহুত বহুত অলগ এক্সপিৰিয়েঞ্চ হে জো পহলে থা আৰু মতলব একদম উসকি ৰূপৰেখা হি চেঞ্জ কৰি দিয়ে কি কিয়া থা আৰু কিয়া হো গিয়া হে বহুত আচ্ছা কৰি দিয়া হে ইয়ে অলগ লেভেল পে হি হামাৰে ভাৰত কো লেকে জানে কে লিয়ে চিজে হে বিলকুল একদম মল কি তৰহ লাগ ৰহা হে পুৰা ৰেলৱে ষ্টেচন और जितनी भी मतलब फैसिलिटी है यहाँ पे शायद अभी तक की यहाँ पे इतनी उपलब्ध नहीं थी जितना उन्होंने अब यहाँ पे डेवलप कर दिया है बहुत ही सुंदर अद्भुत यार पसते प्रधानमंत्री को राखे मुकुली करे অযোধ্যা विमान बंदर प्रथम पर्यायत 6,500 বর্গমিটাৰ টাৰ্মিনেল ক্ষেত্ৰ আগুৰা অযোধ্যা বিমান বন্দৰ 1,450 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে প্ৰতি বছৰে 10 লাখ যাত্ৰীক সেৱা আগবঢ়াব পৰাকৈ নিৰ্মাণ কৰা হৈছে বিমান বন্দৰটো টার্মিনেল বিল্ডিংত খোদিত করা হয়েছে অযোধ্যার রাম মন্দিরের স্থাপত্যর আর্হি এই বিমানবন্দরটোত আছে এটা সৌরশক্তি প্রকল্প বরষুণের পানি সংরক্ষণের ব্যবস্থাকে ধরে যাত্রীর বাবে বহু সা সুবিধা পর্যটনের লগতে ব্যবসায় আর নিবনার সংস্থাপনের প্রতি দিয়া হয়েছে বিশেষ গুরুত্ব বহুতই বেহতরিন ফ্লাইট থি বহুতই সুখদ অনুভব হওয়া और इस जर्नी का और हिस्टोरिकल मूवमेंट का हम पार्ट बने हैं कहने के मतलब आप देख सकते हो कि कितना एक्साइटमेंट लेवल है बहुत ही ज्यादा मजा आया ऐसी फ्लाइट हम लोग काफी जगह ट्रेवल करते हैं पर जो आज की फ्लाइट का मतलब मजा था वो कहीं हो नहीं सकता सारे लोग जो भी आ रहे हैं आप उनके चेहरे पे एक अलग चमक देख सकते हैं जय श्री राम वाली कि हम अयोध्या नगरी में आ रहे हैं तो बहुत ही अच्छा रहा ऐसा लगता है कि राम राज आ गया दोबारा से इतने नारे जय श्री राम हनुमान चालीसा का पाठ जो फ्लाइट में हुआ है एक भाव ही अलग था जब टेक ऑफ करी फ्लाइट और जब लैंड करी वो एक भाव अलग था পৰৱৰ্তী সময়ত অযোধ্যাত এখন জনসভাত ভাগ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে 15,000 কোটি টকাৰো অধিক ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্প মুকলি আৰু আধাৰশিলা স্থাপন কৰে ইয়াৰ ভিতৰত আছে 11,100 কোটি টকাৰ অযোধ্যা আৰু দাঁতিকাষৰীয়া অঞ্চলৰ উন্নয়ন প্ৰকল্প আৰু 4,600 কোটি টকা ব্যয়ৰে উত্তৰ প্ৰদেশ উন্নয়নৰ আন কেইবাটাও প্ৰকল্প মুকলি করলে 4টা ঘাইপথ মোদীর আগমনের সময়সাত সমগ্র অযোধ্যা পরিণত হল রম্য নগরীলৈ 1,400 লোকনৃত্য শিল্পীয়ে লোকনৃত্যরে আদরিলে প্রধানমন্ত্রী 40 মঞ্চত পরিবেশন করলে নৃত্য
অযোধ্যা বিমানবন্দৰৰ সংযোগী ধৰমপথ আৰু ৰেল ষ্টেচন সংযোগী ৰামপথত সজাই তোলা হ'ল 40খনকৈ মঞ্চ। অযোধ্যা বিমানবন্দৰৰ সভাকক্ষতো 30গৰাকী স্থানীয় শিল্পীয়ে পৰিৱেশন কৰে নৃত্যানুষ্ঠান। উত্তৰ প্ৰদেশৰ একাধিক সংস্কৃতি লোকনৃত্যৰে গুঞ্জৰিত হৈ পৰিল অযোধ্যা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে এনেদৰেই মধ্যযুগীয় বৈভৱেৰে মোদীময় হৈ পৰিল অযোধ্যা। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। আনফালে অযোধ্যাত আৰম্ভ হ'ল বিমান সেৱা। প্ৰধানমন্ত্ৰীয়ে মুকলি কৰাৰ পিছতে অযোধ্যাত উৰিল প্ৰথমখন বিমান। নিউজ 18ত অযোধ্যাৰ প্ৰথমখন বিমানৰ ভিতৰৰ পৰা সবিশেষ ৰিপৰ্ট ৰূপত আগবঢ়াব আমাৰ সাংবাদিক অনুপমা ঝাই। श्री राम की नगरी अयोध्या में पहली बार फ्लाइट जो है वो लैंड होने जा रही है, इंडिगो की ये फ्लाइट। मेरे पीछे की आप तस्वीरें देख रहे हैं न्यूज 18 इंडिया पर, सबसे पहले वो फ्लाइट जो आखिरकार लैंड होने जा रही है अयोध्या पे। आप ये समझिए कि लोगों का ये सपना था जरूर कि कभी अयोध्या में रेल जो है उसका यातायात जो है उसे बढ़ाया जा सके, कभी फ्लाइट जो है वो लैंड हो। और आखिरकार प्रधानमंत्री नरेंद्र मोदी की तरफ से जो कोशिशें की गई है उनकी वजह से ही आज जो है ये फ्लाइट लैंड होने जा रही है। ये फ्लाइट अगर आप पीछे तक देखेंगे, हालांकि बताया जा रहा है कि फ्लाइट पूरी तरीके से बुक है। देखिए महिलाएं, छोटे छोटे बच्चे जो है दूर दराज से यहाँ पर पहुंचे हैं। और सबसे बड़ी बात है, देखिए जय श्री राम की गूंज जो है वो हर जगह साफ तौर पर सुनाई दे रही है। हालांकि ये फ्लाइट जो है वो 1 घंटे 20 मिनट की होगी। जैसे ये फ्लाइट लैंड होगी, एयरपोर्ट की भी तस्वीरें आपको दिखाएंगे कि आखिर किस तरीके से जो है एयरपोर्ट पर एडवांस टेक्नोलॉजी के साथ साथ जो है तमाम सुविधाएं यात्रियों के लिए की गई है। वीडियो जर्नलिस्ट ईश्वर के साथ अनुपमा झा। ইফালে অযোধ্যাত অভিলাষী প্ৰকল্প মুকলি কৰি উজ্বলা আঁচনিৰ হিতাধিকাৰীৰ ঘৰত প্ৰধানমন্ত্ৰী মোদী উপস্থিত হয়। উজ্বলা আঁচনিৰ হিতাধিকাৰীৰ ঘৰত চাহ খোৱাৰ লগতে মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইপিনে প্ৰধানমন্ত্ৰীগৰাকীক আপ্যায়ন কৰিবলৈ পাই উৎফুল্লিত হৈ পৰিল উজ্বলা আঁচনিৰ হিতাধিকাৰী। যিহেতু সমগ্ৰ দেশৰ উজ্বলা আঁচনিৰ অধীনত বহু লোকক বিনামূলীয়াকৈ গেছ দিয়া হৈছে, চিলিণ্ডাৰ দিয়া হৈছে বা আন সা সুবিধা দিয়া হৈছে। উজ্বলা আঁচনিয়ে কমেও 14-15 লাখ বা তাতোকৈ অধিক লোকক সাঙুৰি লৈছে আৰু তাৰে ভিতৰত অযোধ্যাৰো একাংশ লোক আছে। আৰু অযোধ্যাত অভিলাষী প্ৰকল্প মুকলি কৰি উজ্বলা আঁচনিৰ সেইসকল হিতাধিকাৰীৰ ঘৰত গৈ উপস্থিত হ'ল দেশৰ প্ৰধানমন্ত্ৰী। উজ্বলা আঁচনিৰ হিতাধিকাৰীৰ ঘৰত চাহ খোৱাৰ লগতে তেওঁ মত বিনিময় কৰিলে। ইপিনে প্ৰধানমন্ত্ৰীগৰাকীক আপ্যায়ন কৰিবলৈ পাই উৎফুল্লিত হৈ পৰিল উজ্বলা আঁচনিৰ হিতাধিকাৰীসকল। ऐसा है कि हमने देश में 10 करोड़ घरों में ये गैस का सिलेंडर दिया और आपका नंबर लग गया 10 करोड़ का, तो इसलिए मैंने सोचा जिसको 10 करोड़ मिला है मैं उसके घर जाऊंगा। तो मेरे पास अयोध्या में ही मिला है, मैंने चले गए मेरा के घर चले आए। तो क्या पकाती हो इस पर? अभी तो आज दाल चावल सब्जी पकाए नहीं, आपके लिए चाय बना। পরবর্তী খবর। গুৱাহাটীত আন্তঃবিদ্যালয় তর্ক প্রতিযোগিতা এরিয়ান 86ৰ উদ্যোগত আৰু আৰ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হয় তৰ্ক প্ৰতিযোগিতা। মহানগৰীৰ প্ৰায় 8খন বিদ্যালয়ৰ 16গৰাকী শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে এই তৰ্ক প্ৰতিযোগিতাত। স্বপ্না ৰাণী দাস তালুকদাৰৰ অধ্যক্ষতাত অনুষ্ঠিত হয় তৰ্ক প্ৰতিযোগিতাখনে। শিক্ষিত নিবনুৱা হোৱাতকৈ বিদ্যালয় পৰ্যায়ত বৃত্তিমূলক শিক্ষা গ্ৰহণ কৰি আত্মসংস্থাপনৰ ব্যৱস্থা কৰা সমীচীন বিষয়ৰ সন্দৰ্ভত অনুষ্ঠিত হয় তৰ্ক প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত মালিগাঁও ৰেলৱে উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বৰষা দেৱীয়ে প্ৰথম স্থান, অসম জাতীয় বিদ্যালয় নুনমাটিৰ ৰীতি মল্লিকা গোস্বামীয়ে দ্বিতীয় আৰু আৰ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ আশ্ৰাফুল ইছলামে লাভ কৰে তৃতীয় পুৰস্কাৰ।
এরিয়া 96 আমাৰ 1986 চনৰ যিসকল আমি হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিলোঁ তাৰে এটা সংগঠন আমি তাৰে ফালৰ আমাৰ সংগঠনৰ ফালৰ পৰা এটি আমি মনস্থ কৰিছিলোঁ যে এটা এনেকুৱা ডিবেট মানে তৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত মানে কৰিব লাগে যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক বিকাশ হয় তাৰে প্ৰচেষ্টাৰ অংশ হিচাপে আমি এই তৰ্ক প্ৰতিযোগিতাটো অনুষ্ঠিত কৰিছোঁ ইতিমধ্যে আমাৰ সঁহাৰি ভালেই প্ৰায় এতিয়ালৈ 10খনমান বিদ্যালয়ে যোগদান কৰিছে আৰু আশা ৰাখিছোঁ আমাৰ এই প্ৰচেষ্টা আমি আগলৈও কৰি থাকিম আৰু ইয়াতকৈ বেছি সঁহাৰি পাম বুলি আমি ভাবোঁ আৰু বহু খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাদ কৰি চাগে ন ইউ ডোন্ট টক আৰু বহু লোকৰ সমাগম ঘটে আৰু সুধিম আৰু ইয়াত কিছু লোক দেখা পোৱা গৈছে এক্সকিউজ মি স্যার বাত কৰেংগে মিডিয়া সে হুঁ কহাঁ সে স্যার আপ স্যার ওয়ার আর ইউ ফ্রম আন্ধ্রপ্রদেশ ঘুমনে আয়ে হ্যাঁ ইউ আর হিয়ার টু সি দিল্লি ইয়েস স্যার ইয়েস হ্যাভ ইউ বিন টু আসাম হ্যাভ ইউ হার্ড অফ আসাম নো নো হ্যাভ ইউ হার্ড অফ গুয়াহাটি নো স্যার নর্থ ইস্ট ইন্ডিয়া নর্থ ইস্ট অফ ইন্ডিয়া আসাম মেঘালয় মিজোরাম অল দো স্টেটস ইয়া আই নো ইউ নো অল দো স্টেটস আপ গয়া নাহি কবি সরি ইউ হ্যাভ নট বিন দেয়ার টু নো নর্থ ইস্ট নো নট ইয়েট তো ইফ আই আস্ক ইউ দি ক্যাপিটাল অফ অরুণাচল প্রদেশ নর্থ শিমলা ক্যামেরা মাস্টার শিমলা ওকে ক্যাপিটাল অফ মিজোরাম ক্যাপিটাল অফ মিজোরাম দ্যাট ইজ লাইক সাম আইজল আইজল রাইট মণিপুর মণিপুর সরি ওকে ওকে হ্যাভ ইউ হার্ড অফ লাচিত বরফুকন নো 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 ওকে থ্যাংক ইউ ভেরি মাচ এনজয় এনজয় ইয়োর ট্রিপ এ আসিলে কিছু লুক সমবেত হৈছে ইণ্ডিয়া গেটত কিছু লোক আৰু কিছু লোকৰ সৈতে আমি কথা পাতিম কিন্তু এতিয়া যিসকলৰ সৈতে কথা পাতিলো 100% অৱগত নহয় অৰ ছাৰ কেছা চল ৰহা আপকি বিজনেছ টুৰিষ্ট হে টুৰিষ্ট কহাঁ কহাঁ সে জ্যাদা মিলতে আপকো হম তো কিনে পার্কো বেচতে হম পার্কো বেচতে টুৰিষ্ট যো ইয়াহ আতে কহাঁ কহাঁ সে আতে এ টুৰিষ্ট তো কো বেচতে হ্যাঁ আপিয়ে নে মানে টুৰিষ্ট বেচতে পার্কো বেচতে এক সবাল পুছতে আপকো হ্যাঁ না মিডিয়া সে হম লোক আসাম কে বারে মে সুনা হ্যাঁ না মানে সোনা ভাইয়া না কাজিরাঙ্গা আবে গাম সে আয়ো মি তো কিছু আর চলি আপ আপসে বাত করতে আইয়ে আইয়ে কেন নাম হে স্যার আপকা ও মেরা নাম দীপক হ্যাঁ কহাঁ সে হ্যাঁ মে তো আগ্রা সে হুঁ আগ্রা সে স্টুডেন্ট হ্যাঁ नहीं नहीं मैं तो यहाँ अपना काम करता हूँ ऑटो चलाता हूँ अच्छा कोई बात नहीं आप दिल्ली में काम करते हो जी असम के बारे में सुना है नहीं मैंने तो नहीं सुना असम मिजोरम नहीं मेघालय नहीं सुना मैं तो दिल्ली के बारे में चलिए कोई बात नहीं कोई बात नहीं तथेस्त तो 100% लोकर সংগ্ৰাম সমাগম 100% লোকেই ক'লে অসমৰ বিষয়ে তেওঁলোক অৱগত নহয় বুলি কেইজনমান বিদেশী পৰ্যটক আছে তেওঁলোকৰ লগত কথা পাতিম তেওঁলোকে কিমান ক'ত এক্সকিউজ মি স্যার Are you open to talk? We are from the press. A little bit, yes. Where are you from? Germany. Germany. You also from Germany? Germany. Is this the first time in Delhi? Yes. So, what is the plan? Only Delhi or other places in the country? Also Lucknow, after a few days, yes. After Lucknow. Have you heard of a state called Assam in India? Assam? No. No, northeastern part of India. Have you heard of a place called Kaziranga? No. জাৰ্মানীৰ বিদেশী পৰ্যটক এওঁলোক দিল্লী আৰু লক্ষ্ণৌ ফুৰাৰ পৰিকল্পনা কৰিছে মেম বাত কৰেংগে প্ৰেছ সে হ্যাঁ নিউজ 18 আগে আগে কহাঁ সে হ্যাঁ আপ লোক ছত্তীসগঢ় সে ঘুমনে আয়ে দুর্গ সে হ্যাঁ জি ঘুমনে আয়ে দুর্গ সে দিল্লী ঘুমনে আয়ে আসাম কে বারে মে সুনা আপ লোগোনে আসাম গয়ে হ্যাঁ কবি গয়ে আসাম আসাম মে গুয়াহাটি গয়ে থে গুয়াহাটি গয়ে হ্যাঁ তো কামাখ্যা মন্দির नहीं सर मैं हम नहीं गए तो क्या जानते हैं असम के बारे में काजीरंगा असम के बारे में सर मैं सिर्फ एग्जाम देने गया था बाकी और नहीं जानते और नहीं जानते काजीरंगा के बारे में सुना है पढ़ा है मणिपुर मिजोरम मेघालय जानते हैं इसे बताइए लाचित बरफुकन का नाम सुना है आपने लाचित बरफुकन जी नहीं सर नहीं सुना है उल्फा के बारे में जानते हैं उल्फा असम का जो उग्रवादी जो है ना उल्फा संगठन जी ओके बिहू बिहू आसाम का जो क्या बोलते हैं हम लोग
लोक नृत्य है, लोक नृत्य है आसाम का। जी जी, बिल्कुल सही, बिल्कुल सही बोला आपने, लोक नृत्य है। तो कुल मिला के आप लोग जानते हैं क्या भाई साहब, क्या नाम है आपका? तीरा साम साहू। साथ ही आप लोग जी जी छत्तीसगढ़ से आए हैं। जी जी, असम के बारे में सुना है आपने? असम में कांजीरंगा का एक उद्यान है। जी जी, बिल्कुल सही जी। उसमें क्या एक जानवर है जो वर्ल्ड फेमस है? बारहसिंगा। बारहसिंगा भी है, लेकिन राइनो, राइनो गेंडा, गेंडा है, राष्ट्रीय पशु है वहाँ का, राष्ट्रीय पशु है, स्टेट एनिमल, राज्य पशु। चलिए बहुत बहुत धन्यवाद, एंजॉय योर ट्रिप। পুনৰস্বাগতম। দিল্লীত অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়া নেতৃত্বাধীন আলফাই চৰকাৰৰ সৈতে চুক্তিত স্বাক্ষৰ কৰাৰ এদিন পিছতে বিভাজনৰ সূচনা হৈছে বিদ্ৰোহী সংগঠনটোত। এই চুক্তিক আলফাৰ গৰিষ্ঠ সংখ্যক নেতাকেইটাৰে মানি ল'ব নোৱাৰে বুলি প্ৰেৰণ কৰা হৈছে এখন স্বাক্ষৰহীন বিবৃতি। শুকুৰবাৰে নতুন দিল্লীত চৰকাৰৰ সৈতে অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়া নেতৃত্বাধীন আলফাই চুক্তিত স্বাক্ষৰ কৰিলে। এই চুক্তিত স্বাক্ষৰ কৰাৰ পিছতে সংবাদ মাধ্যমলৈ আহিল এইখন বিবৃতি। আলফাৰ পেডত প্ৰেৰণ কৰা এই বিবৃতিত কোৱা হ'ল ৰাজখোৱা চেতিয়া মানেই আলফা নহয়, চৰকাৰৰ সৈতে কৰা চুক্তিক মান্যতা দিব নোৱাৰি। চুক্তি কৰাৰ পূৰ্বে সংগঠনৰ সদস্যৰে কৰা নাছিল আলোচনা। বিবৃতিটোত উল্লেখ কৰা মতে চুক্তিৰ পিছত শুকুৰবাৰৰ নিশা কলিয়াবৰত এক গোপন বৈঠক অনুষ্ঠিত হয়। এই বৈঠকতে সিদ্ধান্ত লোৱা হয় যে ৰাজখোৱা চেতিয়াই কৰা চুক্তি মানি ল'ব নোৱাৰি। সাৰ্বভৌমত্ব নহ'লেও স্বায়ত্তশাসন লাগিব অসমক, অসমক লাগিব পৃথক ৰাজনৈতিক ব্যৱস্থা, অসমত প্ৰচলন হ'ব লাগিব পৃথক মুদ্ৰা। এইবোৰ দাবীত ৰাজখোৱা চেতিয়া গোটক বাদ দি আন গোটে আলফাৰ সংগ্ৰাম চলাই নিব বুলি ঘোষণা কৰিলে এই স্বাক্ষৰবিহীন বিবৃতিৰ জৰিয়তে। ইপিনে চুক্তিৰ পিছতে আলফাৰ মাজত হোৱা এই বিভাজনক লৈ প্ৰাক্তন আলফা ঐক্যমঞ্চৰ নেতা কল্পজ্যোতি নেওগে এনেদৰে ক'লে, এইটো শান্তি চুক্তি হ'ব নোৱাৰে। শান্তি চুক্তি এইকাৰণে নহয়, যেতিয়ালৈকে আলফা স্বাধীন মানে পৰেশ বড়োৰ নেতৃত্বত যিটো সংগঠন আছে সেই সংগঠনে যেতিয়ালৈকে আলোচনাৰ মাধ্যমত এটা সুস্থিৰ পৰিৱেশৰ সৃষ্টি নকৰে তেতিয়ালৈকে শান্তি আহিব বুলি ধাৰণা কৰাটো ভুল হ'ব। সাময়িকভাৱে হয়তো চুক্তিখন হৈছে কাৰণে কিবা অলপ পৰিৱৰ্তন হ'ব পাৰে কিছু সময়ৰ কাৰণে, কিন্তু এইটো বৰ সাময়িক হ'ব। গতিকে এইখনক শান্তি চুক্তি বুলি কোৱাটো খুব উচিত নহ'ব। চৰকাৰে চৰকাৰৰ নিজৰ ডিক্টেশ্যন, নিজৰ চুতলিপি মতে আলোচনাটো কৰিছে। সম্পূৰ্ণ ৰাজনৈতিক এটা মুনাফা আদায়ৰ কাৰণে, ৰাজনৈতিক বিশেষকৈ লোকসভা নিৰ্বাচনো আছে। পিছে কলিয়াবৰত শুকুৰবাৰৰ নিশা কোন কোন বহিছিল আলোচনা? আলফা স্বাধীন যদিও সক্ৰিয় হৈ আছে, অসমত আলফাৰ নামতে তিনিটা ভাগ আছে। এটা হ'ল আলফা আলোচনাপন্থী, যিটোত অৰবিন্দ ৰাজখোৱা, গোলাপ বৰুৱা মানে অনুপ চেতিয়াই নেতৃত্ব দি আছে। এটা আছে অস্ত্ৰ সম্বৰণকাৰী, সেইটো মৃণাল হাজৰিকা, জিতেন দত্ত, প্ৰবাল নায়কে নেতৃত্ব দি আছে। আৰু এটা আছে আলফা, প্ৰাক্তন আলফা ঐক্যমঞ্চ, য'ত কেডাৰৰ সংখ্যা আটাইতকৈ বেছি আছে। প্ৰাক্তন আলফা ঐক্যমঞ্চত অনুপ চেতিয়াৰ নেতৃত্বত আৰু অনুপ চেতিয়াৰ পৰামৰ্শ মতে মই প্ৰতিষ্ঠাপক সভাপতি আছিলোঁ। কিন্তু তেওঁলোকে এই মানুহখিনি সকলোকে আঁতৰাই পেলাই অকল কেইজনমান মুষ্টিমেয় মানুহেই গোটেই আলোচনা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে আৰু শেষ কৰিছে। গতিকে আমি কোনো কথা জড়িতও নহয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আনফালে কলিয়াবৰত অনুষ্ঠিত হোৱা নাই আলফাৰ কোনো গোপন বৈঠক। কলিয়াবৰত গোপন বৈঠক হোৱা বুলি ওলাইছে ভুৱা বিবৃতি। এই দাবী প্ৰাক্তন আলফা ঐক্যমঞ্চৰ কলিয়াবৰ মহকুমাৰ সম্পাদক বিচিত্ৰ বৰুৱাৰ। আলফা চৰকাৰৰ চুক্তিৰ প্ৰতি সকলো প্ৰাক্তন আলফাৰ সমৰ্থন আছে বুলিও দাবী কৰে প্ৰাক্তন আলফা কেডাৰজনে। পৰেশ বৰুৱাও এদিন আলোচনাৰ মেজলৈ আহিব বুলি আশাবাদী কলিয়াবৰ প্ৰাক্তন আলফা ঐক্যমঞ্চ। যিহেতু এখন বিবৃতিক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে, সেই বিবৃতিখনত কোৱা হৈছে যে কলিয়াবৰত গোপন বৈঠকত মিলিছিল আলফাৰ সেই শিবিৰ আৰু তেওঁলোকে দাবী কৰিছিল যে এতিয়া অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াৰ সৈতে যিখন চুক্তি হৈছে সেই চুক্তিখনক তেওঁলোকে মানি নলয় আৰু এই চুক্তিখনৰ বিৰোধিতা কৰি যাব আৰু সমান্তৰালভাৱে আলফা ভংগ নহয় বুলি তেওঁলোকে উল্লেখ কৰিছিল। কিন্তু সেইখনত কোনো নাম উল্লেখ কৰা হোৱা নাছিল, কাৰো স্বাক্ষৰ তাত নাছিল, বেনামী এখন বিবৃতি পত্ৰ। আৰু তাৰ পাছতে স্বাভাৱিকতে চাঞ্চল্যৰ সৃষ্টি হ'ল আৰু এতিয়া অৱশেষত কলিয়াবৰত কোনো গোপন বৈঠক অনুষ্ঠিত হোৱা নাই বুলি উল্লেখ কৰা হৈছে। কলিয়াবৰত গোপন বৈঠক হোৱা নাই বুলি উল্লেখ কৰা হৈছে ভুৱা বিবৃতি বুলি কোৱা হৈছে সেই বিবৃতিখনক। প্ৰাক্তন আলফা ঐক্যমঞ্চৰ কলিয়াবৰ মহকুমাৰ সম্পাদক বিচিত্ৰ বৰুৱাৰ এই দাবী। ইয়াত এটা বিবৃতি ওলাইছে যে আমি চুক্তিখনক লৈ পেলাই যিখন
আলফাই চুক্তি কৰিছে সেইখন চুক্তি এগেইনষ্ট কৰিছোঁ বুলি এটা তাৰমানে হেৰি ওলাইছে এইটো আমি কলিয়াবৰত কোনো কালি গোপন মিটিং বা কিবা একো হোৱা নাই আমি আলোচনাপন্থী আলফা হয় গতিকে আমি আলোচনাৰ ফৰেহে আছোঁ এইটো ভুৱা কোনোবা ভুৱা কৰি ভু হেৰি কৰি ভুৱা কোনোবা চক্ৰ এটাই তাৰমানে এইটো আমাৰ কলিয়াবৰৰ ল'ৰাখিনিক হেৰি কৰিবৰ কাৰণে সেৱ প্ৰতিপন্ন কৰিবৰ কাৰণে এইটো হেৰি কৰিছে আমি কলিয়াবৰত কোনো তেনেকুৱা গোপন মিটিং কৰা নাই আৰু তেনেকুৱা কোনো প্ৰমাণ কোনেও হেৰি কৰিব নোৱাৰিব এইখন কাগজখনেই আচলতে ভুৱা আছিলে